নমস্কার নমস্কার মৰমৰ বন্ধুসকল তথা অসমবাসী ৰাইজ আসলে ভাৱনাখন গুৰুজনাৰ যি কৃষ্টি আমি বহুত কষ্ট বলত কিবাৰা কৰি আছো আৰু কৰি কৰি গৈ আছো তাতে বহুত ভালে কিবা কিবি গাইছে যদিও এবো মানে আশীৰ্বাদ বুলি লৈছো কিন্তু তথাপি এটা কথা কওঁ যে এই গুৰুজনাৰ কৃষ্টি এতিয়াও বৰ্তমান অসমৰ বাহিৰত প্ৰচলিত হ'বলৈ বহুত বাকী গতিকে এতিয়াও অসমৰ সম্পদ হোৱা নাই গতিকে আমি চেষ্টা কৰিব লাগিব অসমৰ বাহিৰলৈ নিবলৈ আপোনালোকৰ আশীৰ্বাদৰ অবিহনে আমি কেতিয়াও আগবাঢ়িব নাজানো আৰু যদিহে যদি এজন শিল্পীক কিছু লোকে যদি অপমান বা সমালোচনা কৰে হয়তো বহুত দুখ পায় আৰু তাৰ পৰিৱৰ্তে এই সাংস্কৃতিক জগতখনত গুৰুজনাৰ কৃষ্টি আগলৈ আগবঢ়াই নিবলৈ কিছু অকণমান অসুবিধা হয় কাৰণ দুখ লাগে গতিকে বাৰু যে কি নহওক যিসকলে মোক সমালোচনা কৰিছে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ বাবে কিমানকণ টাইম সময় যিমানকণ সময় তেওঁলোকে লোকচান কৰিছে তাৰ বাবে তেওঁলোকৰ সেই অভিশাপ বা সমালোচনা মই আশীৰ্বাদ ৰূপে গ্ৰহণ কৰি আজিও ঠিক সেইদৰে পৰৱৰ্তী এখন ভাওনা কৰিবলৈ আহিছোঁ কালি বিৰতি আছিলে কাকৰডঙা অঞ্চলত আজি বিতুহঁত গাঁও হেলা বিজয়কৃষ্ণ বিতু বুলি ক'লে চিনি নাপায় বিজয়কৃষ্ণ সিহঁতৰ গাঁৱত ভাওনা কৰিবলৈ আছে নিসিংহমৰে নিসিংহমৰে আজি বহুদিন নায়ে গতিকে আজি বহুদিনৰ মূৰত কৰিবলৈ আহিছোঁ আপোনালোকে আশীৰ্বাদ কৰিব তাৰপৰা আশীৰ্বাদ কৰিব গাঁৱৰ সকলো ৰাইজক আশীৰ্বাদ কৰিব এখন মোক কোনো মৰমীয়াল গাঁও বুজাব নোৱাৰোঁ আচলতে কাৰোবাক কিবা মৰম কৰে নাজানো কিন্তু মোক যথেষ্ট মৰম কৰে আৰু যথেষ্ট ভাল পায় আজি ভাওনাত একদম খালী থকা মানুহজন আজিতো কি হ'ল খালী হ'লি যেন কেলে দিম বাৰু আজি মোৰ ভাওনা নাই আজি বিতুপৰ্ণৰ ভাওনা আছে বিজয়কৃষ্ণ ভাওনা আছে তেনেকৈ চাবলৈ আহিছোঁ ছাৰে কওক ভিডিঅ'খন মই দিছোঁ কেনেকুৱা লাগে জনাব যদি ভাল পাইছে ভালটো ভাল বুলি ক'ব আৰু বেয়াটো বেয়া বুলি ক'ব আচলতে কি হয় মানুহ সমালোচনা কৰোঁতে চিধা চিধি কথা ক'লে ভাল লাগে গতিকে চিধাকৈ কৈ দিব যদি ভাল লাগিছে ভাল বুলি ক'ব বেয়া লাগিছে বেয়া বুলি ক'ব লাইক কমেণ্ট শ্বেয়াৰ কৰি চেনেলটো আগবঢ়াই দিব তাকেই কামনা কৰি আগবাঢ়ি গৈছোঁ সকলোকে আশীৰ্বাদ কৰিব লাইক কৰিব কমেণ্ট কৰিব থেংক ইউ আৰু ভিডিঅ' বন্ধ আমাক সদায় লাগিব সদায় লাগিব নতুন মিষ্টি নতুন মানুহ আমাৰ অম্লান আৰু চাকৰি বাজে এই কৃপণৰ ভিতৰত কোৱা মানে এক নম্বৰ হাঁ ক যে তিনিটা কোণ তাৰে দুটা কোণ বাকী দুৱাই কওঁ কৃপণ হাঁ গতিকে চিন্তুকৈ কেনেকুৱা লাগিল কিন্তু ইয়াৰ লগত ধুনীয়া লাগে কিন্তু এটা প্ৰব্লেম হৈছে কি জেগাটো বহুত ঠেক আৰু উপায় নাই গৰম বহুত গৰম প্ৰথম কথা দুই নম্বৰ জেগাটো একদম ঠেক তিনি নম্বৰ কথা বহুত মানুহ কথাটো সলাইলে দেখিছাটো চাকৰি জীৱন সুন্দৰকৈ অতিবাহিত কৰিব পাৰে সকলো আশীৰ্বাদ কৰিব সদায় আশীৰ্বাদ আছে আমি মৰমৰ বহুত মৰমৰ বন্ধু দেই আমি আঁতৰ আঁতৰ হ'লেও কিন্তু একদম ঘৰ আছোঁ ভাল লাগে গতিকে চাৰিশ কিলোমিটাৰ চিন্তু দি আছো দেই নমস্কাৰ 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 এজন ধুনীয়া সুন্দৰ যুৱক যাৰ ভাওনাৰ প্ৰতি ইমান ইণ্টাৰেষ্ট ভাওনা আছে কেনেকুৱা পোৱা তোমাৰ চেনেল আছে ন আছে বৰ্তমান তেওঁ দুখন হাতে বৰ্তমান একো কৰিব নোৱাৰে যদিও তেখেতৰ ভাওনাক ইমান সন্মান কৰে তেওঁ নিজৰ ইউটিউব চেনেলৰ আছে কি বুলি ইউটিউব চেনেলটোৰ নাম কৈ দিয়া কাকৰডুঙা ৰস্তা বৈ বুলি আছে কাকৰডুঙা ৰস্তা বৈ ৰস্তা বৈ কাকৰডুঙাৰ ৰস্তা বৈ বুলি এটি চেনেল আছে সকলোৱে তেওঁক অনুপ্ৰেৰণা দিব উচ্চাৰিব যাতে আমাৰ সংস্কৃতি সদায় জীয়াই থাকিব পাৰে কিমান দিন চেনেলটো ক'লা কিমান দিন হ'ল পাঁচ মাহ ছমাহ হ'ল চব তথাপিও আহিছে দেখিছেনে দেখুৱাই দিয়া তথাপিতো মানে ইমানেই উৎসাহ গতিকে আপোনালোকৰ ছাৰে কওক তেওঁলোকৰ সাহস দিয়ক তেওঁ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি চেনেলটো আগবঢ়াই দিব আৰু মোৰ এজন প্ৰিয় ভাতৃপ্ৰতিম বাক্য আছে দীপেন আশা কৰিছোঁ বিতুপৰ্ণৰ চেনেলত যাতে সকলোৱে আগবঢ়াই দিয়ক আৰু বিতুপৰ্ণক ৰাইজৰ মৰমবোৰ দিয়ক আমি আমি মানে প্ৰথম যেতিয়া নাৱত গাবা বুলি একেলগে আছে নেকি বন্ধুত্ব বহুত যুগ হ'ল বছৰ হ'ল আৰু ভাবিব নোৱাৰা সময় হ'ল আৰু পাহৰিলোঁ কিমান বছৰ হ'ল কিন্তু বহুত বছৰ হ'ল আৰু গতিকে চাই দেখক কেনেকুৱা লাগে জনাব দেই চমৎকাৰ দৃশ্য তোমাৰ এইফালে কোনে দিছে তোমাক কেনে সমস্যা যুগবল দেখি বিশ্বতাৰ যুগবল দেখি যোগেশ্বৰ নিজে চিন্তিত
তেনেকৈ বিদ্যুত্ব হিরেন্দ্ৰ কশিপুৰ ইমান সহজে ঋণ যাব পাৰে নে ধৰাৰ পক্ষে দেৱলিখি এই দেৱলিখি এতিয়াও জীৱিত সেই হিরেন্দ্ৰ কশিপুৰ বৰ্তমান শাসনলৈ এই যে তুমি কাভিৰা আৰু তাৰোপৰি তুমি যা হৰণ কৰি আনিছা বলেৰে তেওঁ গৰ্ভ বৰ্তমান আহি আহি আমি ভাওনাভাগে শেষ প্ৰান্তত উপনীত হ'লোঁ আৰু য'ৰ পৰা আৰম্ভ কৰিছিলোঁ য'ত বাইক ৰাখিছিলোঁ তত পাই গ'লোঁ সা সংগমলৈ। অৱশ্যে এতিয়া ভাওনা কৰিবলৈ অহা নাই, বৰ্তমান ভাওনাৰ পৰা ঘৰলৈ যাবলৈ আহিছোঁ। গতিকে ভাওনাভাগী দিছোঁ, অকণমান দিছোঁ, বেছি নহয় দিছোঁ। আমাৰ আজি বিশ্ব সূত্ৰৰ পৰা প্ৰমোশ্যন পালে বায়েনলৈ, বায়েন আমাৰ ছেটিংছৰ পৰা প্ৰমোশ্যন পালে কলামণি গুটি আমাৰ এইটো গতিকে চাই থাকক ভিডিঅ'সমূহ দি আছোঁ আৰু মানুহ চাই দেখাই আছোঁ। গতিকে নহয় বুজি খাই গৈছোঁ। আমাৰ মন প্ৰপিয়া তৰা পাৰ্থপ্ৰতিম ফকটীয়া, সকলোৱে পৰিচিত, খুব সুন্দৰ কণ্ঠৰ অধিকাৰী, যাৰ মাত শুনিলে সকলো তৰুতীৰ্ণ লতিকা সকলো পুলকিত হৈ পৰে। এজনেই হৈছে আমাৰ পাৰ্থ ভকটীয়া, বেছি নহয় বাৰু। এনেই বাকী ভিডিঅ' আজি কৰা হ'ল চাগে, ভিডিঅ' কম কৰিছোঁ, সকলোৱে চাব চাচ কৰিছোঁ। বহুত দুখ পালোঁ ভিডিঅ'ত, তথাপিও একদম মানে পনীয়া কৰিছে, অত্যন্ত বেয়া হৈছে, ছিৰিয়াছলি বহুত বেয়া হৈছে। গতিকে বেয়া ভাল মাজেৰে কোনোবা দিনটো শুনিছে আৰু এখন কি কৈছে গোটেইখন খেলি মেলি কৰিছে, গোটেইখন ইয়াত খেলি মেলি খেলি মেলি ইয়াক তোৰ কেঁচুৱে দিছিলে অলপ কি হ'লটো কাহিনীটো কাহিনী মানে কেচটো কি কেচটো নগে না কেচটো নগে নজানা কেচটো কি নকবি ক'লে মৰিলি ক'লে আকৌ ধৰি লৈ যাব। এইটো আমি শেষ কৰিলোঁ কথা, এইটো কথা শেষ বাৰু, যায় কি নহওক এনে ধেমালি কৰিছোঁ, ধেমালি কৰিছোঁ, নকৈ ধেমালি কৰিছোঁ বুলি কৈ নিদিলে শেষ মাত শেষ। গতিকে মোৰ দাঁতকেইটা বেছিকৈ ওলায় দে, এইটো ভুল নুবুজিব আচলতে কি হ'ল, টোপনি গতি কৰিব থকা মানুহে ভাঙো অকণ খাই লওঁ শেষ হোৱাৰ পিছত এনেই কৈছোঁ আকৌ, সেইটো মিছা কথা। গতিকে সেইটো যদি সঁচা বুলি কওঁ আৰু যদি কেনেবাকৈ টোপনি গতি কৰি টোপনি এডোখনো সেইটো ইফালে খালো বুলি ক'ব সেইটো মিছা কথা নাই কোৱা। গতিকে ভিডিঅ'সমূহ চাই আকৌ কেনেকুৱা লাগিছে জনাব, লাইক কমেণ্ট শ্বেয়াৰ কৰি চেনেলটো আগবঢ়াই নিদিব। তাকে আমাৰ পাঠকলৈ গ'ল, বাঁহী গ'লো গ'ল, এইটো উৎপাত লগাটো, সি আকৌ বাঁহী বজাবৰ সময়ত চিখৰ পিটিকি থাকে, কিয় নাম ধৰি দিয়া হা, সি চিখৰ খাই থাকে, এই বাঁহীটো ল'ব লাগে। গ
গৰিয়া ভিডিওখন চাইৰ কৰ ৰাতিখন আপোনালোক কষ্ট মষ্ট বনাই যদি ভাল লাগে লাইক কমেন্ট শেয়ার কৰি চেনেলটো আগবঢ়াই দিব আৰু যি সকলে চাই বেয়া পায় কমেন্ট নকৰিব আৰু বেয়া কৈ কমেন্ট নকৰিব এজন বিষয় ব্যক্তি বিষয় জানি লৈ জানিবুজি সকলে কমেন্ট কৰিব আৰু যাতে গুটে হাংখটো উঠানি ফেসবুকত দি দিব কোনো কথা না কিন্তু এটুকা উঠানি সমালোচনা নকৰিব তাকে কৈ বাই বাই টাটা গুড নাইট জানা আমাৰ অসমৰ খা কথা আছে মানে আলোচনা বিপরীতে সমালোচনা করে বেশি ভাল আসলে দু থিং এক কেউ বিশ্বাস নকব সবকা নহয় আক দেই তার মাজ এশর ভিতর নিরানব্বই ওকে ওয়ান পার্সেন্ট বহুত দিগদারি আছে গণগোল আছে আর করব না লোক করা দেখিলেও উঠি পড়ি লাগে আসলে আমি বহুত কষ্ট করে কিবা একটা কিস্তি জিয়াই রাখিছো আসলে পয়সা দিবা দিব নয় পয়সাতে মানে আগতে কোথাও আমার দুটা দহাত পাতি রাখব নয় আজি মাত্র কি পয়সা দিছে এই মানে নকও আসলে এখন রাইজর মরমর চেনার কারণে আছে সকলে বুঝি পায় সেই কারণে মানে যখন বুঝি পায় তাদের কমেন্ট কেউ নকরে যখন বুঝি নেপায় যখন আসলে যিজনে আমার আলোচনা করে সেইজন হচ্ছে সদায় সততা গুণের অধিকারী অর্থাৎ জ্ঞানী আর যিজনে বুঝি নেপায় যিজনে সমালোচনা করে সেইজনক মই আজি রাতি নিশা কৈছো সেইজন মহাজ্ঞানী আসলে তেওঁ মই জ্ঞান দিব বিচাৰো জ্ঞান দিব কারণে বিচার আসলে আমি বহুত মানুষ সহায় করেছো বহুত মানুষ সহায় করেছো আসলে কব যিকিজনে পয়সা নামত আমি কি পাও সে আমি জানো আমার হাতত 300 টাকাটা থাকবে ঘরখন চলাবলে বহুত পয়সা লাগে আর ঠিক জানে আজি কিছুদিনের আগতে প্রজ্ঞান দামাত্রা আমারে মই না সেইখান উঠাইনি দিলেগে মানুষ কি খা খা সেই মানুষের সমালোচনা করে মারিলে গতি সেই তেনকা কামবো নকরব গতি যিডিওসম চাই রাখে সকলে শিল্পী সন্মান করবলে শিকিব আপনি মো ঘুরা নুঘুরা হয়েছে শিল্পী সন্মান করবলে শিকিব আপনার সন্মান পাব আর যদি অপমান করবলে মন যায় আমিও তো ঠিক সেইদরে অপমান করে গই থাকিম নমা পর্যন্ত অপমান করিয়ে থাকিম আর বাই বাই।